হুলে হুই দিয়ক বড়িয়া বস্তু মই মানে মানে ভাল লাগিছে ন কামৰ জৰিয়তে আগবাহি গৈছে ৰিয়েলি ফিল ভেৰি প্ৰাউড ধেমাজি এখন খুব সুন্দৰ ঠাই অসমৰ এখন খুব সুন্দৰ জিলা ধেমাজি মোৰ পিছফালে দেখিছে বৰপেটা ৰোড ষ্টেচন চ' ট্ৰেইনেৰে মই গৈ আছো ধেমাজি কাৰণটো মই আপোনালোকক জনাই আছো ট্ৰেইন আহিব পূৰা ৰেডি হৈ আছে আৰু মই বৰপেটা ৰোড ষ্টেচনত এজন মানুহ লগ পালোঁ জয়ন্ত দা আমাৰ বৰপেটা এক্সপ্ৰেছ এটা খুব সুন্দৰ তেওঁ গ্ৰুপ আৰু পেজ চলায় বেক টু বেক নিউজ দি থাকে চ' লগ পাই ভাল লাগিল দাদাই দূৰৰ পৰা দেখি মোক মাতিলে মই গৈ আছোঁ কামৰূপ এক্সপ্ৰেছ কামৰূপ এক্সপ্ৰেছ আহি ৰেডি আছে কামৰূপ ৰঙিয়াৰ পৰা টংলা ওদালগুৰি হৈ ডাইৰেক্ট ধেমাজিৰ পৰা ডিব্ৰুগড় যাব গৈ আছোঁ এয়া গৌৰৱ আৰু এয়া আমাৰ ৰাহুল মোৰ বন্ধু বৰপেটা ৰোডতে ঘৰ আৰু ধেমাজি যোৱাৰ কাৰণটো মই অকণমান জনাই দি আছোঁ ধেমাজিৰ এগৰাকী সু ব্যৱসায়ী নিপ কৰ দা মোৰ অতি চিনাকি বহুত আগৰ পৰা এখন হোটেল আৰু ৰিজৰ্ট ধেমাজি টাউনতে খুলিব গৈ আছে তেওঁ বহু মতামতি বহুদিন আগতে মোক কৈ থৈ দিছে যে ভূখন তুমি আহিবই লাগিব গতিকে তেওঁ একেবাৰে বেক টু বেক কৈছে আহিব লাগিবই আৰু চ' গতিকে মই ভাবিলোঁ যে বৰপেটাত আছোঁ যেতিয়া বৰপেটা ৰোডৰ পৰা ডাইৰেক্ট ধেমাজি মাৰি দিওঁ ট্ৰেইন আহি পালে পিছফালে আছে আজি মই ছেকেণ্ড ক্লাছ এ চিত টিকেট কাটিছোঁ ইয়াৰ আগতে থাৰ্ড টায়াৰ এ চিত গৈছোঁ ছেকেণ্ড ক্লাছ আৰু ফাৰ্ষ্ট ক্লাছত গৈ পোৱা নাছিলোঁ এইবাৰ ছেকেণ্ড ক্লাছত গৈ চাওঁ কেনেকুৱা লাগে বিচাৰি পালোঁ এ চিত টো এতিয়া ৰঙিয়া পালোঁ ৰঙিয়া জেনচন ৰাতি 8:30 বজাত গৈ পাম ধেমাজি ৰঙিয়াত আৰু আধা ঘণ্টা ৰ'ব কাৰণ ইয়াতে ইঞ্জিন চেঞ্জ হ'ব যি কি নহওক ধামাকেদাৰ এখন হোটেল এণ্ড ৰিজৰ্ট লঞ্চ হৈ আছে ধেমাজি টাউনত কি নাম হোটেল এণ্ড ৰিজৰ্টখনত গোটেইখিনি জনাম কোন কোন আহিব গোটেইখিনি জনাম আপোনালোকে ভিডিঅ'টো চাই থাকক ভিতৰতে আছোঁ এয়া লগ পালোঁ কুংখং সমষ্টিৰে হয় ভাৰ্গৱ প্ৰতিম আমাৰ ইয়াতে ৰেলৱেতে কৰ্মৰত চ' ভাল লাগিলে মোক চাহ এটা আনি দিলে ধুনীয়াকৈ বহুত মান ল'ৰা লগ পাইছোঁ আহি লগ পাই আছে ভাৰ্গৱৰ চেনেল আছে ন চেনেল আছে ভাৰ্গৱ প্ৰতিম ব্লগ ভাৰ্গৱ প্ৰতিম ব্লগ বুলি চাব আপোনালোকে 9:00 বাজিছে এতিয়া আহি পালোঁ ধেমাজি ষ্টেচন চ' এতিয়া হোটেললৈকে যাওঁ বাকী কথা পাতি আছোঁ ধেমাজিতে থাকিলোঁ আৰু এতিয়া মই যিটো কামৰ কাৰণে আহিছিলোঁ সেইটো কামত আহিছোঁ মোৰ পিছফালে দেখি আছে এখন সুন্দৰ হোটেল এণ্ড ৰিজৰ্ট চ' সেইখন আজি উন্মোচন কৰা হ'ব লঞ্চ কৰা হ'ব সেই অনুষ্ঠানটোত আহিছোঁ চ' দাদা আছে ওচৰতে আমাৰ অসমীয়া এগৰাকী ব্যৱসায়ীতে পৰা বহুতো অসমীয়া ল'ৰাৰ সংস্থাপন লাভ কৰিব চ' দাদা মৰমৰ দাদা নিপ দা নিপ কৰ প্ৰতিষ্ঠিত ব্যৱসায়ী আমাৰ ধেমাজিৰ আৰু খুব সুন্দৰ এটা কাম কৰিব আগবাঢ়িছে আৰু বহুদিন আগতে মোক কৈ থৈছিল যে তুমি আহিবই লাগিব যিকোনো উপায় য'তে নাথাকে আহিবই লাগিব আৰু ময়ো আহিম আমাৰ অসমৰ এগৰাকী ব্যৱসায়ী খুব ভাল এটা কাম কৰিব আগবাঢ়িছে ইয়াৰ পৰা বহুতো অসমীয়া ল'ৰাৰ সংস্থাপন লাভ কৰিব এইখন হোটেল এণ্ড ৰেষ্টুৰেণ্টৰ পৰা আপোনালোকক যাম এতিয়া ভিতৰলৈকে দেখাম দাদা বোলক এতিয়া টুৰটো কৰাই আছোঁ আপোনালোকক প্ৰথমে সোমায়ে দেখিব আপোনাৰ মন পবিত্ৰ হৈ যাব দেখিছে আজি বেলুন চেলুন ধুনীয়াকৈ ৰেড কাৰ্পেট পাই থোৱা হৈছে হোটেলৰ নাম হোটেল মুংচাং মুনচাং মই দেখাই আছো আৰু ভালকৈ আৰু আজি ধুনীয়া গোটেই প্ৰস্তুতি চলি আছে আমাৰ বহুত কেইগৰাকী দাদা শিল্পী আহিব আজি আহিব বিগু কাশ্যপ আহিব গীতালি দাস আহিব ৰিম্পি দাস আহিব আৰু কৌটুক গুচিৰ টেটু তামুলী ভাওনা আহিব বাচ্চাৰ খেলা চেলা আজি অলপ মানে ফাংচনৰ কাৰণে অলপ বস্তু কিছুমান অটাই দিয়া হৈছে বাকী যি বাচ্চা যিখিনি আছে চব আছে ইয়াত তাৰপিছত এইফালে দেখিছে একচুৱেলি আপুনি চাওক মই ৱাল পেইণ্ট কৰিছো মানে চেলফি পইণ্ট কৰি দিছো মোৰ এটা মৰমৰ ভাইটিয়ে ৱাল পেইণ্ট কৰিছে গতিকে আৰু আপুনি এটা আমি মই এটা ডাঙৰ বিগ এটা চুইমিং পুল খুলিছো এইটো বহুত কষ্ট হৈছে একচুৱেলি তেওঁ মই ভাবিছোঁ অসমৰ মানুহক এটা এণ্টাৰটেইনমেণ্ট দিওঁ একচুৱেলি মোৰ চুইমিং পুল খোল কমাৰ্চিয়েল হয় গতিকে চবৰ মানে সকলো আহিব পাৰে সকলো আহিব কমাৰ্চিয়েল আহিব পাৰে আৰু দ্বিতীয় কথা এইখন হোটেলে যদিও ডাঙৰ দেখিছে যে এইটো নহয় যে বোলে আমি সোমাব নোৱাৰিম মোৰ ইয়াতে 20 টকা একাপ চাহ খাব পাৰিব 20 টকা চাহ খাই পেলাই ফুল এণ্টাৰটেইনমেণ্ট কৰি যাব পাৰিব টপ ফ্ল'ৰত আহিছোঁ হোটেলখনৰ এয়া চাওক
top floor pra hundor kheti pothar ase usorot sare phale gos gosone etu swimming pool e I love Dhemaji so ebar ami humaisu swimming pool ot dekhise khub sundor eta swimming pool yate je balloon silun di thoi dise dhuniya koi hetu olop amar sare sai foot ase etu ahoi bachcha khela paibo tar danga mone hatibo paibo rest low paibo jeneke hagor jeneke bostu thake apun chauk sundor bhabe ধেমাজিত মই সেটআপ কৰিছো গটিকে অসমৰ ৰাইজ বাহিৰৰ মানুহ আহক ইয়াত এণ্টাৰটেইনমেণ্ট লক হ্যাঁ লগতে আমি এটা কাম কৰিছো ফুল কমাৰ্চিয়েল কৰিছো ইয়াতে ড্ৰেছটো চেঞ্জ কৰি লব লাগিব গাড হবলে তাৰপিছত হাতি পৰিব তাৰপিছত আই লাভ ধেমাজি মই লিখিছো সেলফি ইয়াত মাৰিব আই লাভ ধেমাজি আপুনি দেখিছে এয়া দেখিছে আই লাভ ধেমাজি লিখিছো সেলফি মাৰিব পাৰিব সুইমিং পুলত সব সুবিধা দিছো যদি কোনোবাই চাহ কাপ খাও ইয়াত ফুল এণ্টাৰটেইনমেণ্ট লৈ ইয়াতে বহি হব পাৰিব ধুনিয়াকে দেখিছে না আপনি বাক আপনি হুলে হুই দিওক বড়িয়া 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 নাইস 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 দুনিয়া আরাম আর ক কাখে কাখে ধুনিয়া কই গস রুইছে গস রুইছো ধুনিয়াকে আর দু বছর পিছে জানিব কোন ভাল হবো ডাঙর হবো ভাল হবো এটা মানে এটা বস্তু মই মানে মানে ভাবিছিলু আর হে ভবাটো আজি মই পুরা হইছে যে সকলো রাইজে এন্টারটেইনমেন্ট করো কম পয়সা মোৰ সেইটোৱে কথা আৰু মই আনএমপ্লয় ইউথ ইয়াত জেনেৰেট কৰিছোঁ কিমানমান এমপ্লয়মেণ্ট ইয়াৰ পৰা জেনেৰেট হ'ব আমাৰ কিমানমান অসমীয়া ল'ৰা ইয়াতে এংগেজ হ'ব পাৰিব একচুৱেলি এতিয়া মই 55 কমপ্লিট আমাৰ এমপ্লয় ইয়াত আছে 55 এতিয়া ইয়াত আছে আছে অলৰেডি আজিও চাৰিজনমান জইন কৰিছে হয়তো 60 হৈ যাব পাৰে মোৰ মেনেজাৰ একচুৱেলি জানিব কাৰণ আজি মই গেন অপেনিংত আছোঁ একচুৱেলি হয় হয় আৰু আৰু আপোনাৰ 60 জন ল'ৰাৰ কৰ্মসংস্থান দিয়া ইমান সহজ কথা নহয় আৰু আৰু এটা আৰম্ভণিহে ইয়াৰ পিছত আৰু বাঢ়ি থাকিব কাম আহি থাকিব চ' খুবেই এটা ভাল কাম কৰিছে দাদা বহুত বহুত বেছি মই কংগ্ৰেচুলেশ্যন জনাইছোঁ আৰু নিশ্চয় ৰাইজে আদৰি ল'ব এটা খুব আপুনি ব্যতিক্ৰমী এটা চিন্তা কৰিছে আৰু গোটেইখিনি তাৰমানে ইউনিকলি বনাইছে আৰু ধেমাজিত বিশেষকৈ আৰু দ্বিতীয় কথা হ'ল মই এটা কথা আপোনাক ক'ব বিচাৰিছোঁ এইটো মই পইচাৰ কাৰণে ফোন খোলা নাই এটা ফেমিলি চলক আজি 56-60 যদি এমপ্লয় আছে সিহঁতে চলক ময়ো দুপইচা পাওঁ ময়ো চলোঁ মই এইটো কথা নহয় যে মোৰ 1,000 কোটি টকা ঘটিবলৈ কোনো হেৰি নাই এইটো মোৰ প্ৰপাৰ্টি হয় মোৰ নিজৰ মাটি গতিকে মই আনএমপ্লয় ইউথক এডজাষ্টমেণ্ট কৰোঁতে মই ছেটিছফাইড আৰু মই যদি এখন হোটেলত যদি ভাল ছাৰ্ভিচ দিওঁ ভাল মানে মানে গেষ্টক যদি মৰম লৈ নিশ্চয় আহিব আৰু পইচা দিব ষ্টাফো পাব মই আপুনি নিশ্চয় মোৰ ষ্টাফ চাওক গোটেই ছোৱালী মই প্ৰায় ছোৱালীবিলাকক দিছোঁ মই দেখাইছোঁ ষ্টাফ অ'কে আমাৰ একেবাৰে অসমীয়া সাজপাৰ পিন্ধি মহিলা শক্তি মোৰ ঘৰ হাতীগড় হাতীগড় কেনেকুৱা লাগিছে ইয়াতে আহি কৰি ভাল লাগিছে ন নিশ্চয় আৰু আমি বহুত আনন্দ পাইছো আৰু আগবাঢ়ি যাওক বুলি আশা ৰাখিছো নিশ্চয় অসুবিধা নাপাওঁ কিন্তু মৰমৰ ওপৰত কামটো চলিব আৰু ষ্টাফৰ ওপৰতে আমি কামখিনি পাওঁ আৰু মইতো ঘূৰিয়ে থাকো গতিকে তেওঁলোকে গোটেই কামখিনি কৰাৰ পিছতে মোক দুপইচা দিয়ে তেওঁলোকেও দুপইচা পায় আপোনালোকক দেখালোঁ তোৰ কৰালোঁ কিন্তু এতিয়া খুব সুন্দৰ এটা অনুষ্ঠান ইয়াতে হ'ব বহুকেইগৰাকী শিল্পীৰ অনুষ্ঠান ইয়াতে গীত পৰিৱেশন কৰিব ভিগু কাশ্যপ আছে ৰিম্পী বা আহিব ৰিম্পী দাস কোনোবা আৰু আহিব বহুকেইগৰাকী শিল্পী চ' ভাল লাগিব ইয়াতে খুব ধুনীয়াকৈ সজাইছে ৰিচেপশ্যনত আছো নমস্কাৰ হোটেলখনৰ নাম দিছে এইটো হ'ল আমাৰ আহোমসকলৰ এইটো মানে কি আমাৰ ভগৱানৰ বিশেষকৈ মানে কি দেৱতাসকলৰ নাম বিশেষকৈ টাই অসমৰ দেৱতাসকলৰ নাম মুংচাং হয় মোৰ অতি পুৰণি বান্ধৱী প্ৰেৰণা বৰদলৈ নমস্কাৰ কি খবৰ একদম বহুত ভাল আৰু আচলতে খুব ভাল লাগিছে ভবা নাছিলোঁ ভূখণ্ডক এনেকৈ লগ পাম বুলি কাৰণ কিমান বছৰ মূৰত প্ৰায়
6-7 বছৰ হৈ গৈছে আমি একেলগে এটা মানে সাজপাৰৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছো ফেশ্বন শ্ব ফেশ্বন শ্ব ইয়েছ তাতে আমি গুৱাহাটী ইউনিভাৰ্চিটিত জইন কৰিছিলো তাতে লগ পাইছিলো তাৰ পাছত ইমান বছৰৰ মূৰত আজি ধেমাজিত লগ পাইছো ধেমাজিৰ এখন খুব অত্যাধুনিক হোটেল কাম ৰেষ্টুৰেণ্টৰ অপেনিং চেৰিমনিত আজি আহিছো এংকৰিং কৰি আছে ইয়েছ এংকৰ হিচাপে আহিছো খুব সুন্দৰ এংকৰিং এংকৰ থেংক ইউ আৰু আজি তাতে ফুকন দাক লগ পাইছো খুব হেপ্পী আৰু ইমানখিনি কাম কৰি আছে এতিয়া আচলতে অসমৰ ইউটিউবৰ ক্ষেত্ৰত এটা বিশেষ নাম ভূখন পাঠক সকলোৰে পৰিচিত ইমান ভাল ভাল কামৰ জৰিয়তে আগবাঢ়ি গৈছে ৰিয়েলি ফিল ভেৰি প্ৰাউড থেংক ইউ এণ্ড প্ৰাউড অফ ইউ অলছো থেংক ইউ চ' মাচ থেংক ইউ আৰু লগ পাম আৰু জোনাই বাৰু আহিলে মই নিশ্চয় যাম আৰু নিশ্চয় ভালকে আহিব এদিন নিশ্চয় নিশ্চয় ভাল লাগিব ভাল লাগিছে আজি অলপ বতৰ বেয়া কৰিলা বতৰ বেয়া কৰিছো ভাল লাগিছে কাৰণ গৰম আছিলে ঠাণ্ডা হৈ গ'ল বৰষুণ দি ঠাণ্ডা কৰি দিছে মানে আমাৰ দীপাংকৰ পুৰা ফুল ফিলৰ দিম একেবাৰে দিম আজি লগ পাই গ'লো বহুত বেছি ভাল লাগিলে মই গম পোৱা নাছিলো চাদানিলে গ'লো লগ পালো বঢ়িয়া ভাল লাগিলে মই ভিগুক লগ পালো কি খবৰ ভাল ভাল তোমাৰ কি খবৰ ভাল ভাল বঢ়িয়া মই দেখি আছো ভাল ভাল কাম হৈ গৈ আছে আসামিজ মিক্সাৰ চেনেলটো একদম জন্মলগ্ন পাই আছো আৰু তাত দীঘল ফেমিলি হৈ গৈছে ডাঙৰ ফেমিলি হৈ গৈছে সকলোলৈ শুভেচ্ছা জনাইছো আৰু ভাল ভাল কাম হৈ যাওক থেংক ইউ আৰু ভিগুৰো খুব সুন্দৰ সুন্দৰ গীত বা ষ্টেজ প্ৰগ্ৰেম দেখিছে এইবাৰ আৰু ইমান ধুনীয়া ধুনীয়া কাপোৰ বা কাপোৰবোৰ ক'ত চিলাইছিলা তুমি বিশেষ কৰি গোটেই কাপোৰ আমাৰ নিজৰে যিটো চিল্কৰ ব্ৰেণ্ড ৰেম্প্ৰেশ্যন প্ৰায় কৰা গৈছে মুছাঙৰ বিষয়ে কি ক'বা খুব সুন্দৰ ঠাইত খুব ধুনীয়া ঠাইত এখন ধুনীয়া ৰেষ্ট্ৰ আৰু এইফালে যেতিয়া এতিয়া পৰা পাছিঘাট অৰুণাচল বৰ্ডাৰ সীমান্তত থকা যিসকল লোক আহিব তো তেখেতসকলক কাৰণে খুব এটা ধুনীয়া ডেষ্টিনেশ্যন প্লেচ হ'ব কাৰণ এই জেগাত আমি যেতিয়াই হোটেলখন নোহোৱাৰ আগত আহিছিলোঁ অনুষ্ঠান কৰিবলৈ চাৰ্কিট হাউচটো যেতিয়া ফুল হৈ যায় চ' আমি চিন্তাৰ কাৰণ হৈ পৰে মানে বহুখিনি মানুহ হয় একেলগে কাৰণ বিহু সময়টো থাকিবলৈ পালেই হ'ল আৰু জেগাটোৰ কিন্তু বহুখিনি মানুহ আহিলে এখন হোটেলত দিগদাৰ হয় কাৰণ আগৰ পিছে মানুহ থাকে তাতে গতিকে এতিয়া খুব এটা ধুনীয়া ডেষ্টিনেশ্যন গৰমৰ দিনত আহিলে আপোনালোকে গা ধুব পাৰিব চুইমিং পুলত জপিয়াই জপিয়াই ঠাণ্ডা দিনত আহিলে ধুনীয়াকে বেলেগ বেলেগ ফেচিলিটিজ পাব হয় বঢ়িয়া গুৱাহাটীৰ পৰা আহি ঘৰত ৰখি দিলো কাৰণ তেজপুৰ খন এফালে যিহেতু আহিম ধেমাজিলে আহিছো দিবদাৰ ইমান ধুনীয়া এটা ভাল পদক্ষেপ লৈছে হাতত কাৰণ আমাৰ কাৰণে এইফালে আহিলে বহুত এটা অসুবিধা হয় যেতিয়া অনুষ্ঠান কৰিবলৈ আহোঁ থকা মেলা খোৱা বোৱাৰ কাৰণেও অকণমান কেতিয়াবা প্ৰব্লেম মানে চিনাকি নহ'লে প্ৰব্লেমে এটা হয় কিন্তু এইটো ভাল এটা হাইৱে কাষতে বিৰাট ধুনীয়া এটা মানে হোটেলখন ভালো লাগিছে আৰু চাগে মানে নিদ্ৰা ইমান ধুনীয়াকে পাতিছে যেনেকে মাতিছে আৰু আহি ভাল লাগিল সকলোকে লগ পাই বিশেষকে তোমাক পাম বুলি ভবা নাছিলো এয়া দেখিছে মোৰ লগত মোৰ অল টাইম ফেভৰেট আগতে কৈছো আৰু কিমান কম দিয়া ৰিম্পি বাকী খবৰ মোৰ ভাল তোমাক দেখা পাই বেছি ভাল লাগিছে বহুত বছৰৰ মূৰত মই ভূখনক লগ পাইছো হয় হয় ভূখনো খুব মোৰ মৰমৰ হয় দেই 2-3 বছৰমান হল আৰু একেবাৰে ৰঙা ড্ৰেছ পিন্ধি একেবাৰে গৰ্জিয়াছ হৈ আহিছে আৰু বাকী খবৰ ভালে আছে মোৰ খবৰ ভাল ইনষ্টাগ্ৰামতে পাই থাকো বাৰু ষ্টৰি পোষ্ট এইবিলাক পাই থাকো বাৰু থেংকস টু ইনষ্টাগ্ৰাম ফেচবুক এইবিলাক কৰাৰ কাৰণে আমি সবে ইটো ইটো লগত এটলিষ্ট লগ নাপালো আমি গমটো পাই থাকো কোন কি হৈছে কি ইয়েস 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 বাকী মুংছাৰ আহি কেনেকুৱা লাগিলে ভাল লাগিছে মানে ধেমাজিত এনেকুৱা এখন হোটেল থাকিবলৈ বা হে কৰিবলৈ খাবলৈ থাকিবলৈ এনেকুৱা এখন হোটেলৰ খুবেই দৰকাৰ আছিল গতিকে খুব ভাল লাগিছে মই অকণমান আগত গৈছোঁ যে ইয়াত এখন দৰকাৰ আছিল যে সবে আহি টুৰিষ্ট আহিব পাৰে এতিয়া চাবলৈ নহয় জানো আৰু তুমি
হাবুং হাবুং আমাৰ আহোম ৰাজত্বৰ দ্বিতীয় ৰাজধানী। তাৰ ওপৰত স্পেচিয়েলি মই ভিডিঅ' বনাইছোঁ। এইটো এটা ঐতিহাসিক টুৰিষ্ট প্লেচ। ইয়াত আহিলে হাবুং যাব পাৰিব। ইয়াৰ পৰা বেছি দূৰ নহয়। মাহঁতক লৈ আহিব পাৰিম। মা গুঞ্জন পিংকি সব আহিব পাৰিব। পৰিয়ালে আমি ইয়াতে থাকিম। হাবুং চাম। হাবুং হাবুং থেংক ইউ। থেংক ইউ। ভাল লাগিলে। And looking gorgeous always. Thank you, thank you. Welcome, welcome. দেখিছে মোৰ পিছফালে প্ৰগ্ৰেম চলি আছে। এই ওপৰৰ পৰা চাই আছে, ভাল লাগিল। নামটো কৰিলে দৌৰে এবাৰ ননী শইকীয়া। তোমাৰ মোৰ লক্ষ্য যে ভূঞা। অ'কে, বঢ়িয়া। বহুত ডাঙৰ ফেন হয়। থেংক ইউ। যি এইটো ভিডিঅ' এইখিনি আছিলে, শেষৰ পৰ্যায়ত আহি পালোঁ। দাদাসকলক লগ পালোঁ। দাদাই দেখাই ল'লে, ৰুমত মোক মাতি লৈ আহিলে হোটেলৰ। দাদাৰ নাম দেবাৰ কৈ দিয়ক। জয়ন্ত হাজৰিকা। জয়ন্ত আৰু ইফালে আছে, দেখালোঁ। আৰু ইফালে দাদা আছে, বাইদেউ আছে, সকলো আছে। চ' ভিডিঅ'টো এইখিনিয়ে আছিলে। কেনেকুৱা পাইছে আপোনালোকে জনাব নাপাহৰিব। আৰু অসমীয়া এজন সু ব্যৱসায় খুলিছে আৰু খুব ইউনিক ইউনিক বস্তু চুইমিং পুলৰ পৰা আৰম্ভ কৰি গোটেইবিলাক সুবিধা ইয়াতে আছে। চ' সকলোৰে আশীৰ্বাদ, সকলোৰে আশীৰ্বাদ থাকিব বুলি আশা কৰিছোঁ। কওক দাদা, বস্তুত মোৰ বহুত মৰমৰ। আমি টানি আনিছোঁ ৰুমৰ কাৰণে, বহুত মৰমৰ, বহুত। হয় হয় হয়। থেংক ইউ দাদা, থেংক ইউ। মোক মোৰ পাকিস্তান টিপৰ কথা কৈ আছে দাদাহঁতে, চাইছে দাদাহঁতে। চ' থেংক ইউ চ' মাছ, ভাল লাগিলে। আৰু আপোনালোকে কেনেকুৱা পালে ভিডিঅ'টো জনাব নাপাহৰিব। যদি ভাল পাইছে ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। দাদাৰ ভিডিঅ'বোৰ এনেকৈ চাব, মৰম কৰিব দাদা। থেংক ইউ, থেংক ইউ। আৰু বিগ ফেন, মোক কৈ আছে মোক পাহৰি নাযাব। মই কৈছোঁ কিয় পাহৰি যাম, নাপাহৰিব কিন্তু আপুনি। নাই, নাপাহৰিব, নাপাহৰিব। থেংক ইউ, থেংক ইউ। চ' বাই বাই। এইটো ভিডিঅ' এইখিনি আছিলে। এতিয়া মোৰ ট্ৰেইন আহিব, টাইম হৈছে অলপমান পিছত। চ' ষ্টেচন যাব লাগে। থেংক ইউ, বাই বাই।